তাত প্ৰেজেন্ট থকা পুলিচ পাৰ্সনেল বা গাঁৱৰ বেলেগ মানুহৰ লগতো আমি তেওঁলোকৰ ক্ৰছ এক্সামিনেশ্যন কৰোঁ যে তেওঁলোকে সেইখিনিত কিমানখিনি আগভাগ লৈছিলে জুই জ্বলোৱাত। চ' ভিডিঅ'ত ওলালে যে মানুহটো দুখী হ'ব সেইটো নহয়, কিন্তু এক্টিভলি যোনে পাৰ্টিচিপেট কৰিছে ইন দ্য এটেক অফ দ্য পুলিচ ষ্টেচন তেওঁলোকক আমি নিশ্চয় আমি ক্ৰিমিনেল বুলিয়ে আমি তেওঁলোকক আইডেণ্টিফাই কৰিছোঁ। কিন্তু আৰু কিছুমান মানুহ আছে যে ভিডিঅ' ফুটেজত আমি দেখা পাইছোঁ, তেওঁলোককো আমি উঠাই লৈ আহিছোঁ আৰু তেওঁলোকক সোধপোছ কৰি ক্ৰছ এক্সামিনেশ্যন এভৰি ভেৰিফিকেশ্যন হেজ বিন ডান। অনলি আফটাৰ ডেট উই আৰ টেকিং একশ্যন যে যদি ডাইৰেক্টলি ইনভল্ভ পোৱা গৈছে তেতিয়াহে তেওঁলোক এৰেষ্ট হৈছে, নহ'লে আমি তেওঁলোকক ৰিলিজ কৰি দিছোঁ। তেওঁৰ লগত কিবা সম্পৰ্ক আছে বুলি এতিয়ালৈকে পোৱা নাই, কিন্তু তেওঁ সেই কাণ্ডটোত ইনচিডেণ্টটোত থানা জ্বলোৱাৰ ইনচিডেণ্টটোত তেওঁ যে ইনভল্ভ আছে সেইটো ক্লিয়াৰ। ইষ্ট মজো অসমক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।